নমস্কাৰ এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ জনাৰ চেষ্টা কৰিছো ভাৰতীয় ৰেলত পুনৰ অঘটন সংঘটিত হৈছে নিয়ন্ত্ৰণ হেৰুৱাই যাত্ৰীবাহী ৰাল ৰেলেতিয়া বাগৰি পৰিছে আৰু তিনিটাকৈ ডবা এই মুহূৰ্তত বাগৰি পৰাৰ খবৰ আহিছে লাইনচ্যুত হৈ পৰিছে আৰু তাৰ বিপৰীতে অন্ধ্ৰপ্ৰদেশত সংঘটিত হৈছে ভয়ংকৰ ঘটনা যাত্ৰী থকা অৱস্থাতে দাও দাওকৈ জ্বলি উঠিছে যাত্ৰীবাহী ৰেল এই মুহূৰ্তত ভাৰতীয় ৰেলত পুনৰ অঘটন সংঘটিত হৈছে চৌব্বিছ ঘণ্টাৰ ভিতৰতে দুটা ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে এই মুহূৰ্তত জনাব বিচাৰিছো লাইনচ্যুত হৈ পৰিছে যাত্ৰীবাহী ৰেল যাত্ৰীবাহী ৰেলৰ চাৰিটাকৈ ডবা লাইনচ্যুত হৈ পৰিছে যাত্ৰীবাহী ৰেলৰ চাৰিটাকৈ ডবা লাইনচ্যুত হোৱাৰ এই মুহূৰ্তত খবৰ আহিছে এই ঘটনা সংঘটিত হৈছে দিল্লীৰ সীমান্তৱৰ্তী অঞ্চলত চলন্ত অৱস্থাতে লাইনচ্যুত হৈ পৰিছে ট্ৰেকৰ পৰা যাত্ৰীবাহী ৰেল দিল্লীৰ চাহাৰানপুৰত লাইনচ্যুত হৈছে চাৰিটাকৈ ডবা এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ জনাবলৈ চেষ্টা কৰিছো পুনৰ অঘটন সংঘটিত হৈছে ভাৰতীয় ৰেলত যাত্ৰীবাহী ৰেলৰ দুৰ্ঘটনা সংঘটিত হৈছে আনহাতে অন্ধ্ৰপ্ৰদেশৰ বিশাখাপট্টনমত ৰেলৱে ষ্টেচনতো ভয়ংকৰ অঘটন সংঘটিত হৈছে হঠাৎ জ্বলি উঠিছেকৈ যাত্ৰীবাহী ৰেলৰ তিনিটাকৈ ডবা কৰবা বিশাখাপট্টনম এক্সপ্ৰেছ ৰেলত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে এই ঘটনাৰ খবৰ হৈছে অন্ধ্ৰপ্ৰদেশ যাত্ৰী থকা অৱস্থাতে হঠাৎ অগ্নিকাণ্ড হোৱাৰ ফলত আতংকিত হৈ পৰে যাত্ৰীসকল আৰু কথম প্ৰাণ ৰক্ষা পৰিছে বহু যাত্ৰীৰ এই মুহূৰ্তত পুনৰ ভয়ংকৰ ৰেল দুৰ্ঘটনাৰ খবৰ আপোনালোকক জনাব বিচাৰিছো পুনৰ ভাৰতীয় ৰেলত অঘটন সংঘটিত হৈছে আটাইতকৈ সুৰক্ষিত যাত্ৰা হিচাপে জনা যায় ভাৰতীয় ৰেল ব্যৱস্থা বা ভাৰতীয় ৰেল যি যোগাযোগ সেই যোগাযোগক অত্যন্ত সুৰক্ষিত আৰু বিশ্বাসযোগ্য যাতায়াত ব্যৱস্থা বুলি জনা যায় কিন্তু সেই মুহূৰ্ততে ভাৰতীয় ৰেলত ইটোৰ পিছত সিটো অঘটন সংঘটিত হৈছে লাইনচ্যুত হৈ পৰিছে চাৰিটাকৈ ডবা এই ঘটনা সংঘটিত হৈছে দিল্লীৰ চাহাৰানপুৰ অঞ্চলত আৰু যাত্ৰীসকলৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয় কিয়নো ট্ৰেকৰ পৰা লাইনচ্যুত হৈছে চাৰিটাকৈ ডবা আৰু তাৰপিছতে হোৱা ধোৱাৰ সৃষ্টি হয় যাত্ৰীসকলৰ মাজত আন এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছিল সেই ঘণ্টাৰ চৌব্বিছ ঘণ্টা নহওঁতে পুনৰ দিল্লীৰ চাহাৰানপুৰ অঞ্চলত এনেদৰে যাত্ৰীবাহী ৰেলৰ লাইনচ্যুতৰ ঘটনাৰ খবৰ আহিছে আনহাতে চৌব্বিছ ঘণ্টা পূৰ্বৰ যি ঘটনা সেই ঘটনা সংঘটিত হৈছিল অন্ধ্ৰপ্ৰদেশত অন্ধ্ৰপ্ৰদেশৰ বিশাখাপট্টনমত ভয়ংকৰ ঘটনা সংঘটিত হৈছে আৰু ৰেলৰ চাৰিটাকৈ ক্ষমা কৰিব তিনিটাকৈ ডবা ভস্মীভূত হয় অগ্নিকাণ্ডৰ দৰে ঘটনা সংঘটিত হয় আৰু সেই বিশেষ ৰেলখনত যাত্ৰীবাহী ৰেলখনত অগ্নিকাণ্ডৰ দৰে অগ্নিৰ সূত্ৰপাত হোৱাৰ লগে লগে জুইৰ সূত্ৰপাত হোৱাৰ লগে লগে হোৱা ধোৱাৰ সৃষ্টি হয় যাত্ৰীসকলৰ মাজত আৰু কথমটি যাত্ৰীসকলক উদ্ধাৰৰ চেষ্টা কৰে সংশ্লিষ্ট সেই ৰেল ষ্টেচনটোৰ কৰ্তৃপক্ষ এই ঘটনা দ্বিতীয়টো ঘটনা যি ঘটনা অগ্নিকাণ্ডৰ দৰে ঘটনা সংঘটিত হৈছিল সেই ঘটনা সংঘটিত হৈছে বিশাখাপট্টনম এক্সপ্ৰেছ ৰেলত আৰু এই ঘটনাৰ পিছতে এতিয়া যাত্ৰীসকল আতংকিত হোৱা পৰিলক্ষিত হৈছে কৰবা আৰু অন্ধ্ৰপ্ৰদেশৰ বিশাখাপট্টনম এক্সপ্ৰেছ ৰেলত এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা যি ঘটনাত প্ৰাণ ৰক্ষা পৰিছে কথমপি বহু যাত্ৰী আমি দৃশ্যাংশৰ মুহূৰ্তত আগবঢ়াইছোঁ পুনৰ ভাৰতীয় ৰেলত অঘটন সংঘটিত হৈছে কেইদিনমানৰ ভিতৰতে ইটোৰ পিছত সিটো ভয়ংকৰ ৰেল দুৰ্ঘটনাই ভাৰতীয় ৰেল ইতিহাসক বাৰে বাৰে যেন প্ৰশ্ন উত্থাপন কৰিছে কিয়নো আটাইতকৈ সুৰক্ষিত আটাইতকৈ বিশ্বাসযোগ্য যাত্ৰা বুলিয়ে জনা যায় ৰেল যাত্ৰা কিন্তু ৰেল যাত্ৰা কৰাৰ ক্ষেত্ৰত আপুনি এতিয়াৰ পৰা খবৰ ভাবিবৰ দৰে এক পৰিৱেশ আহি পৰিছে কিয়নো বৰ্তমান অৱস্থাত ইটোৰ পিছত সিটো ৰেল দুৰ্ঘটনাৰ খবৰে সংবাদ শিৰোনাম দখল কৰিছে কেইদিনমানৰ পূৰ্বে কাঞ্চনজংঘা এক্সপ্ৰেছ তাৰ পৰৱৰ্তী সময়তো বহু দুৰ্ঘটনা সংঘটিত হৈছে আৰু সেই দুৰ্ঘটনাৰ খবৰৰ যি ঢৌ সেই ঢৌ মাৰণে যাওঁতেই পুনৰ এনেধৰণৰ ভয়ংকৰ দুৰ্ঘটনাৰ খবৰ আহিছে ৰেল দুৰ্ঘটনাৰ আতংক মাৰণে যাওঁতে পুনৰ ৰেল দুৰ্ঘটনাৰ খবৰ এই মুহূৰ্তত আপোনালোকক জনাব বিচাৰিছোঁ এনেদৰে লাইনচ্যুত হৈ পৰিছে যাত্ৰীবাহী ৰেলৰ চাৰিটাকৈ ডবা আৰু চৌব্বিছ ঘণ্টা নহওঁতে পুনৰ আন এক দুৰ্ঘটনা ইয়াৰ পূৰ্বৰ যি ঘটনা চৌব্বিছ ঘণ্টা নোহোৱাৰ যি ঘটনা আমি এই মুহূৰ্তত আপোনালোকক জনাব বিচাৰিছোঁ সেই ঘটনা হৈছে অন্ধ্ৰপ্ৰদেশৰ বিশাখাপট্টনমত অন্ধ্ৰপ্ৰদেশৰ বিশাখাপট্টনম আৰু কৰবা এক্সপ্ৰেছত জুইৰ সৃষ্টি হৈছে অগ্নিকাণ্ডৰ দৰে ঘটনা সংঘটিত হৈছে আৰু জুইৰ সূত্ৰপাত হোৱাৰ লগে লগে হোৱা ধোৱা পৰিৱেশৰ সৃষ্টি হয় যাত্ৰীসকলৰ মাজত কথমপি প্ৰাণ ৰক্ষা পৰিছে সেই ঘটনাত বহু যাত্ৰীৰ আন এটা যি দুৰ্ঘটনা এই মুহূৰ্তত যি আমি খবৰ আপোনালোকক জনোৱাৰ চেষ্টা কৰিছোঁ এই ঘটনা কিছু সময়ৰ পূৰ্বে সংঘটিত হৈছে এই ঘটনাৰ স্থান হৈছে দিল্লীৰ চাহাৰানপুৰ অঞ্চলত তাতেই এনেদৰে কেইবাটাও ডবা চাৰিটাকৈ ডবা এনেদৰে লাইনচ্যুত হোৱাৰ খবৰ আৰু যাৰ ফলত এতিয়া আতংকিত হৈ পৰিছে ৰেলযাত্ৰীসকলক কিহৰ বাবে এনেধৰণৰ দুৰ্ঘটনা সংঘটিত হৈছে ইটোৰ পিছত সিটো দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতে এতিয়া কালিকা লাগিছে নেকি ভাৰতীয় ৰেল বিভাগত এনেধৰণৰ প্ৰশ্ন উত্থাপন হৈছে বিভিন্ন সময়ত ভাৰতীয় ৰেল বিভাগৰ কৰ্মচাৰীৰ ওপৰত
প্ৰশ্ন উত্থাপন হয় অভিযোগ উত্থাপন হয় আৰু এইসমূহ অভিযোগ নিৰাময় কৰিবৰ কাৰণে মুখিমূৰ কৰিবৰ কাৰণে ভাৰতীয় ৰেল বিভাগৰ তৰফৰ পৰা বা ভাৰতৰ ৰেল মন্ত্ৰালয়ে আগন্তুক সময়ত কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় কিন্তু তদন্তৰ ঘোষণা কৰাৰ ক্ষেত্ৰত বহুতে অভিযোগ দাবী কৰি আহিছে যে ভাৰতীয় ৰেলৰ ইটোৰ পিছত কিন্তু কিয় এনেধৰণৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে ইয়াৰ প্ৰকৃত কাৰণ কি কিহৰ বাবে এনেদৰে বহু লোকে নিৰীহভাৱে প্ৰাণ হেৰুৱাব লগা হয় আহত হ'ব লগা হয় এনেধৰণৰ ভয়ংকৰ ৰেল দুৰ্ঘটনাত তাক লৈ বহুতে প্ৰশ্ন উত্থাপন হৈছে আৰু এনে দুৰ্ঘটনাৰ প্ৰকৃত কাৰণ বা এনে দুৰ্ঘটনাৰ প্ৰকৃত দোষীক অতি শীঘ্ৰে শাস্তি প্ৰদান কৰিব লাগে তদন্ত ঘোষণা কৰিব লাগে উচ্চ পৰ্যায়ৰ তদন্ত সকলে দাবী কৰিছে কিয়নো ভাৰতীয় ৰেলক বিশ্বাসযোগ্য যাতায়াত ব্যৱস্থা হিচাপে জনা যায় ভাৰতীয় ৰেলক অত্যন্ত সুৰক্ষিত যাত্ৰা হিচাপে জনা যায় কিন্তু তেনে সুৰক্ষিত বিশ্বাসযোগ্য যাত্ৰা হিচাপে জনা যোৱাৰ ভাৰতীয় ৰেল ব্যৱস্থাত ইটোৰ পিছত সিটো ৰেল দুৰ্ঘটনা সংঘটিত হোৱাক লৈ ৰেল যাত্ৰীৰ মাজত এতিয়া হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে ৰেল যাত্ৰা কৰাৰ পূৰ্বে বহুতে চিন্তা কৰিবলগীয়াৰ দৰে পৰিৱেশ সৃষ্টি হৈছে যি ৰেল যাত্ৰা পূৰ্বৰ সময়ত অধিক বিশ্বাসযোগ্য অধিক সুৰক্ষিত বুলি জনা যায় সেই ৰেল ব্যৱস্থাৰে কিন্তু এটা প্ৰশ্ন উত্থাপন হৈছে আৰু ইয়াক লৈ বহুতে অভিযোগ উত্থাপন কৰিছে এই মুহূৰ্তত পুনৰ ভাৰতীয় ৰেলত ভয়ংকৰ দুৰ্ঘটনাৰ খবৰ পুনৰ অঘটন সংঘটিত হৈছে চাৰিটাকৈ দবা লাইনচ্যুত হৈ পৰিছে ট্ৰেকৰ পৰা আৰু আন এটা দুৰ্ঘটনা চৌব্বিছ ঘণ্টাৰ ভিতৰতে দুটা দুৰ্ঘটনা সংঘটিত হৈছে এটা যি এই মুহূৰ্তত খবৰ জনোৱাৰ চেষ্টা কৰিছোঁ এই খবৰৰ কেইমুহূৰ্তমানৰ পূৰ্বে দিল্লীৰ চাহাৰানপুৰ অঞ্চলত চাৰিটাকৈ দবা লাইনচ্যুত হোৱাৰ খবৰ আনহাতেদি চৌব্বিছ ঘণ্টাৰ ভিতৰৰ যি আন এটা ঘটনা সেই ঘটনা সংঘটিত হৈছিল অন্ধ্ৰপ্ৰদেশৰ বিশাখাপট্টনমত আৰু অন্ধ্ৰপ্ৰদেশৰ বিশাখাপট্টনম কৰবা এক্সপ্ৰেছত এই ভয়ংকৰ অগ্নিকাণ্ডৰ দৰে ঘটনা সংঘটিত হৈছিল আৰু সেই অগ্নিকাণ্ডৰ ঘটনাত বহু লোক আতংকিত হৈ পৰা পৰিলক্ষিত হৈ হোৱা ধোৱাৰ সৃষ্টি হয় জুই সূত্ৰপাতৰ লগে লগে বহু যাত্ৰীৰ মাজত আৰু এনেদৰেই ভাৰতীয় ৰেলত ইটোৰ পিছত সিটোৰ ৰেল দুৰ্ঘটনা ইটোৰ পিছত সিটোৰ ৰেলৰ অঘটন সংঘটিত হোৱাৰ খবৰ আহিছে